Hello, dear aspirants, and welcome to the official channel of 24/7 Northeast. Swagadam Channel Struggle 24/7 Northeast official platform. Together with me, Shubham Sir, your English faculty here on this platform. Let us get started with today's class. আজি আমি চাবলৈ গৈ আছো আমাৰ ADRE Grade 3 আৰু Grade 4 পৰীক্ষা দুয়োটা বৰ্গৰ বাবে যি আমাৰ দৈনিক প্ৰস্তুতি তাৰে Day 8 paper number 8 of the final revision. Let's get started with today's class. আজি আমাৰ এই final revision Day 8ত আমি কেইটামান important questions চাবলৈ গৈ আছো as per usual. আজিৰ প্ৰশ্ন কাকতখনত আপোনালোকে কিমানটা কোৱেশ্চনছ কাৰেক্টলি সলভ কৰিব পাৰিছে কনসেপ্টছবোৰ স্পেশালি এপ্লাই কৰিব পাৰিছে না হেতুত ফোকাস ৰাখিব এই গুটেখিনি বস্তু আজিৰ এই ক্লাছত আমি নেক্সট 1 hour টাইম পিৰিয়ডটো পুৰা ফোকাস ৰাখি পেলাই 45 minutes to 1 hour আমি এটা ভাল সেশন এটা স্টাৰ্ট কৰোঁ হওক আপোনালোকে গম পাইছে এক্সামলৈ বেছি দিন বাকি নাই সো একেদিন ফুল অন কমপ্লিট ৰিভিজন একেদিন চলি থাকিব লাগে সকলোৰে গোটেইকেইটা টপিক কভাৰ কৰাকৈ আৰু যোনকেইটা টপিকত আপোনালোকৰ লাগিছে যে অলপমান কিবা ডাউটছ আছে কোৱেৰিজ আছে সেইখিনি আপোনালোকে একিনতে ৰিভিজন কৰি ক্লিয়াৰ কৰি ল'ব ক্লাছটো ষ্টাৰ্টিংতে সকলোকে কৈ লৈছো যে আপোনালোকে যদি আমাৰ আসাম মহাপেকটো জয়েন কৰিব বিচাৰিছে তেনেহলে ফৰ দোজ ষ্টুডেণ্টছ যোনে ADRE পৰীক্ষাৰ উপৰিও অন্য পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰি আছে নিজকে প্ৰস্তুতি চলাই ৰাখি আছে APDCL আসাম পুলিচ ষ্টেট ডিএমই দৰ আমাৰ ষ্টেট লেভেল পৰীক্ষা বা চেন্ট্ৰেল লেভেল পৰীক্ষা SSC SBI IBPS ৰেলৱে দৰ পৰীক্ষাৰ বাবেও আপোনালোকে এবাউটে গোটেইকেইটা কোৰ্सेছ পোৱাকৈ বাৰে প্ৰতি বেলেগ বেলেগ কোৰ্सेছ স্পেন্ড নকৰাকৈ জয়েন কৰিবলৈ আসাম মহাপেকটো জয়েন কৰক তাতে আপোনালোকে এই গোটেইবোৰ এক্সামছৰ কমপ্লিট কোৰ্सेছ এলং উইথ মক টেষ্ট ই-বুকছ গোটেইখিনি পাই যাব এই আসাম মহাপেকটো এটা খুবেই ভাল ভ্যালু ফৰ মানি অপচন এটা আৰু ইয়েছ আমাৰ হাল্লাবুল মাত্ৰ 29 টকাত এই বেচটোত এভেইলেবল আছে হাল্লাবুল বোলা বেচটো এইটো আপোনালোকৰ এক্সামৰ ঠিক আগতে ফাইনেল ডেজ কেটাত আপোনালোক এটা সহায় কৰিবলৈ এই হাল্লাবুল বেচটো অনা হৈছে ইয়াতে আপোনালোক এক্সামৰ কাৰণে অলপ গাইডেন্স দিয়া হ'ব স্পেসিফিকলি এক্সামত আপোনালোক কি ষ্ট্ৰেটেজি লৈ কি মাইন্ডসেট লৈ যোৱাটো দৰকাৰী হেতুৰ কাৰণে এই বেচটো অনা হৈছে মাত্ৰ 29 টকাত 9 ছেপ্টেম্বৰৰ পৰা এই বেচটো ষ্টাৰ্ট হ'ব আৰু আমাৰ ADRE Grade 3 মক টেষ্ট বুকলেটটো এভেইলেবল আছে আজি ৰিষ্টক হৈ গৈছে আকৌ মক টেষ্ট বুকলেটটো কমপ্লিটলি খতম হৈ গৈছিলে অৰ্ডাৰ বেছি হয় এতিয়া আকৌ ৰিষ্টক হৈছে আজি আপোনালোকে পাই যাব যদি মক টেষ্ট বুকলেটটো লব বিচাৰে যদি ডেলিভাৰী ডেটস সোনকালে দেখাই আছে ল'ব যদি বেছি দীঘলীয়া ডেলিভাৰী ডেটস লৈ আছে এনে পইচা কেইটা স্পেন্ড নকৰিব হেতু মই জনাই থৈ দিছো কাৰণ এক্সামলৈ বেছি দিন নাই মক টেষ্ট সিৰিজ অনলাইনো এভেইলেবল আছে 6 months কমপ্লিট কাৰেন্ট এফেয়াৰ্ছৰ হৈতে আৰু গ্ৰেড 4 ষ্টুডেণ্টছৰ বাবে ফাইনেল পাঞ্চ বেচটো এভেইলেবল আছে 6 ছেপ্টেম্বৰৰ পৰা ক্লাছ ষ্টাৰ্ট হ'ব গোটেইখিনি আমাৰ ADRE 24/7 ৰ এপত এভেইলেবল এপ লিংক ইজ ইন দ্য ডেসক্ৰিপচন বক্স বিলো দিস ভিডিও starting with the first question let us take a look at the questions now batches পাতিৰ কথা কৰবাৰ কিবা জানিব থাকিলে মই হেকৰ পিনে কৈ দিম fill in the blanks with the correct options বুলি কৈছে he could excel in his board exams only after dash very hard সঠিক শব্দটো লাগে আমাক ইয়াতে এই খালি ঠাইটো পূৰণ কৰিবলৈ continuing functioning learning toiling these are the words that we have as options take a look at them tell me which will be the correct word here चलो बताओ यहाँ पे सही वर्ड कौन सा होगा ये वाला सेंटेंस कंप्लीट करने में इस कॉन्टेक्स्ट में इस सिचुएशन में ये परिस्थिति कोनটো শব্দ শুদ্ধ হ'ব कौन सा शब्द सही होगा and yes those of you wishing happy teachers day thank you so much today is 5th September so yes thank you those of you wishing a happy teachers day to us faculties very sweet of you and I hope আপোনালোকে আজি টিচাৰ্ছ ডে দিনটো ভালকৈ পঢ়াউনা কৰি আছে and make sure that if you are in touch with all your previous past teachers as well তেওঁলোককো আপোনালোকে wish কৰি দিব তেওঁলোককো জনাব happy teachers day বুলি কাৰণ সৰুৰে পৰা মা দেউতাৰ বাহিৰে বা ঘৰত দাদা বাৰ বাহিৰে আমি নেক্সট আমাৰ যোনখন ঘৰ আমাৰ স্কুলখন তাতে আমি শিকিবলৈ পাওঁ তাতে আমি বহুতখিনি জীৱনৰ বিষয় ভাল মানুহ হোৱাৰ বিষয় আমাৰ টিচাৰ্ছ বিলাকৰ পৰা শিকিবলৈ পাওঁ সো স্পেশালি মই ভাবো যে আমাৰ সৰু কালচাৰৰ যোনকেইজন আমাৰ টিচাৰ আছে তেওঁলোকে আমাৰ জীৱনত এটা বহুত ডাঙৰ এটা ভূমিকা তেওঁলোকে ৰাখে আৰু হেতু কাৰণে তেওঁলোককো পাহৰি নোযোৱাটো এটা দায়িত্ব আমাৰ D is the right answer বুলি কৈছে he could excel in his board exams only after very hard বুলি কৈছে চাওক very hard বুলি যেটা কৈছে তাৰ মানে কোনটো কামত কষ্ট হয় which work requires a lot of effort টইল কৰিবলৈ হলে সেই শব্দটো ৰিলেট হয় এটোৰ লগত পৰীক্ষাটো পাস কৰিবলৈ বহুত কষ্ট কৰিবলগীয়া হল হেনেকৈ কৈছো so therefore the word toiling would be the right one no learning functioning continuing এবিলাকত আপুনি বহুত কষ্ট কৰিব নালাগে এইবোৰ বস্তু স্পেশালি এক্সামছৰ কাৰণে কৰিব নালাগে এক্সামছৰ কাৰণে কষ্ট কৰিছে so এইকেইটা শব্দ আপুনি এলিমিনেট কৰি দিব পাৰে এক্সামৰ কাৰণে টইল কৰিছে he has been toiling for the exams ঠিক আছে the word toil is related to hard work question number 2 corruption is a standing hindrance dash the nation's development corruption is a standing hindrance dash the nation's development বলক এটা স্পিডত আমি আগবাঢ়ো hindrance বুলি কৈছে কিহৰ
কিহৰ বাবে দেশৰ উন্নতিৰ বাবে এটা হিন্ড্ৰেন্স হয় হিন্ড্ৰেন্স মানে কি হিন্ড্ৰেন্স শব্দটো আমি আগতে পঢ়িছো মই আপোনাক পঢ়াইছিলো words like hinder words like fetter right these are all synonymous words vocabulary to বনাই ৰাখক একেলগে hinder fetter তাৰ পিছত আমি কি ক'ব পাৰো barrier right we can use the word hurdle এই গুটেইবোৰ words টা মানে আমাৰ কিবা এটা বাধা বুজায় বাধা বিঘিনি এনেকুৱা ধৰণৰ শব্দৰ লগত জড়িত গুটেইটা শব্দ সো হিন্ড্ৰেন্স কৈছে হিন্ড্ৰেন্স বুলি কয় মই কোনটো ইয়াতে এটা preposition word use কৰিব পাৰো off over to upon the right word would be yes to হয়নে ইয়াতে মই হিন্ড্ৰেন্স to বুলি কম কিবা এটা বস্তুৰ প্ৰতি এটা হিন্ড্ৰেন্স কিহৰ প্ৰতি নেশনৰ ডেভেলপমেন্টৰ প্ৰতি ৰাষ্ট্ৰৰ উন্নতিৰ প্ৰতি হিন্ড্ৰেন্স to বুলি লিখা যাব ঠিক আছে question number 3 no sooner did the sun rise when we resumed the journey after having a hasty breakfast hasty মানে কি rushed hasty শব্দটোৰ অৰ্থটো হৈছে rush দৌৰাদৌৰি কয় ঠিক আছে দৌৰাদৌৰি খৰধৰ কয় ঠিক আছে খৰধৰ লগাটোক আমি rush হোৱাটোক আমি কম hasty বুলি so now no sooner did the sun rise when we resumed the journey after having a hasty breakfast ইয়াতে মই কোনটো অংশত ইয়াতে ত্ৰুটি এটা আছে বা ভুল আছে বা ইয়াতে এৰৰ আছে বুলি ক'ব পাৰো কোন ডখৰত ইয়াতে এটা এৰৰ আছে চাই লওক প্ৰশ্নটো আমি এৰৰ বিচাৰিব লাগে which part contains an error कौन सा आंसर होगा बताओ मोमिता गौरंगी दिलीप रीमा सोनिया बताओ हेमा माधव आंसर टू की होबो नदीर बताओ कविता अब्दुल पराग यस ध्रुव प्रियंका आंसर many of you are saying B when নহয় then होबो गौरंगी কৈ আছে একদম কারেক্ট when নহয় then লিখিব লাগিব no sooner did the sun rise when নিলিখে এটো এটা রুলে আছে no sooner did বুলি যেটা লিখিম no sooner did এটো লিখি পেলে তাৰ পিছত জিয়ে লিখো ঠিক আছে অগ্ৰং বগ্ৰং জিয়ে লিখিব বিচাৰে আপোনালোকে ইয়াতে no sooner did তাৰ পিছত then শব্দটো লিখিম তাৰ পিছত বাকিখিনি লিখিম সো এটো এটা স্ট্ৰাকচাৰে হয় এটা ৰিলেটেড ওয়ার্ডস হয় মনত ৰাখিব এটা এনেকে কোৰিলেটিভ হয় no sooner did লিখি পেলে then লিখিব লাগে সো when লিখাটো ভুল হৈছে ইয়াতে that word is wrong আৰু তাৰ মানে এই শব্দটো ইয়াতে যে দি থৈছে অপচন বি when এটোৱে ভুল হৈ আছে আৰু এটোকে মই আনসাৰ বুলি কম যে এই পাৰ্ট বি টো তাৰ মানে ভুল হৈছে because of this word এই শব্দটোৰ বাবে মনত ৰাখিব than নহয় দেই then then বুলি যেতিয়া কয় হেতু সময়ৰ হিচাপত কোৱা হয় ঠিক আছে say for example I read the question then I answered it then লিখিম কাৰণ ইয়াতে মই সময়ৰ কথা কৈছো যে প্ৰথম মই এটো কৰিলো যে প্ৰশ্নটো পঢ়িলো তাৰ পিছত মই উত্তৰটো দিলো ইয়াতে ক্ৰম বুজাই আছো সিকোয়েন্স বুজাই আছো সময়ৰ ভিত্তিত যে প্ৰথম কাম এটো কৰিছো তাৰ পিছত এটো কৰিছো হেনেকুৱা ক্ষেত্ৰত মই then লিখিম then তাৰ মানে after বুজাইছো এটো কৰি উঠাৰ পিছত after that I did this কিন্তু then এটো এটা বেলেগ শব্দ হয় then টো যেতিয়া লিখো এটো এটা কম্পেৰিজন আহে কম্পেৰিজনৰ ক্ষেত্ৰত জেনাৰেলি ইউজ হয় stronger than smarter than faster than than ঠিক আছে সো উচ্চাৰণটো অলপমান পাৰ্থক্য আছে then আৰু then ঠিক আছে হেটো মাইন্ডত ৰাখিব নম্বৰ 4 no sooner বুলি ক'লে আমি then টো লিখো হা নিলিখিব ভুলতে rituals play into the dash understandings of a society rituals play into the dash understandings of a society কি বুলি লিখা যাব ইয়াতে কোনটো শব্দ লিখিম এইকেইটা বিকল্প দি আছে চাই লওক টি শব্দটোৰ পৰা গুটেই আৰম্ভ হৈছে টি আখৰটোৰ পৰা tactfully tacit taciturn tacitly these are your words এই গুটেই কেইটা শব্দ আপোনালোকক মই পঢ়াইছিলো মনত আছে নে সবৰে মিনিং কেইটা মনত আছে নাই মোক কওকচোন बताओ এই গুটেই কেইটা আপোনালোকৰ মিনিং কেইটা মনত আছে নাই do you remember the meanings of these words tacit মানে কি আছিল taciturn মানে কি আছিল tact মানে কি হয় आंसर की tacit भूल गए रीमा बढ़िया নাই হাগৰ পাহৰিছে ন আকৌ এবাৰ মিনিংটো বুজাব লাগিব তেনে হলে না মানে কি বুজিছো আমি যে ৰিভিজন নাথাকিলে তাৰ মানে কি হ'ব সব পাহৰি গৈ থাকিম আৰু এক্সামৰ এতিয়া বেছি দিন নাই মাজত এক্সামৰ ঠিক এদিন দুদিন আগতে কি কৰিব tactfully মানে কি হয় চাই লওক গুটেইটা ওয়ার্ডস বুজাই দিছো এই গুটেইটা শব্দ জনাটো দৰকাৰী আপোনালোকে tactfully মানে এটো এটা এডভার্ব হা tactfully বুলি যেটা কৈছো tact এটো হৈছে বুদ্ধি tact মানে হৈছে বুদ্ধি ঠিক আছে মানুহ বুদ্ধি থাকিলে tact থকা বুলি কয় স্মার্টনেস থাকিলে এটা সিচুয়েশন ডিল কৰিবলে আপুনি কিটা পৰিস্থিতিৰ সন্মুখীন হ'বলে যাওতে
दिमाग लगाओगे ना मगजটো যেতিয়া लगाबो हेतु टैक्ट থকা বুলি কয় किसी परिस्थिति को सामना करते वक्त जब दिमाग लगाते हो उसको टैक्ट लगाना बोलते हैं तो याते टैक्टफुली বুলি যেটা কৈছো এডভার্ব ফর্মত ইউজ কৰিছো তাৰ মানে কি এটা পৰিস্থিতিক যেতিয়া বুদ্ধিৰে হেতু মুখামুখি কৰা হয় তাৰ মানে to deal with a situation smartly and being sensitive to the situation তাৰ মানে পৰিস্থিতি বুজিও পাব লাগিব ভালকে সেনসিটিভ হোৱা মানে কি বুজাইছো সেনসিটিভ হোৱা মানে যে ইউ আৰ বিং এবল টু সেন্স দ্য সিচুৱেচন হেতু কৈছো যে গম পাইছে পৰিস্থিতিটো কি মানুহজনক আপুনি যদি মানুহজন কান্দি আছে মানুহজনক আপুনি কথা এটা বুজাও বিচাৰিছে না কান্দিবা আপুনি গৈ পেলাই ঐ না কান্দিবি বুলি কৈ দিয়াটো হেতু টেক্টফুল নহব আপুনি হেতু তাৰ মানে নিজৰ ইচ্ছাটো আপুনি তাতে জাপিব ট্ৰাই কৰিছে মানুহজনে চাই আৰু বেছিকে কান্দিব তাৰপিছত আপুনি অলপ টেক্টফুলি ডিল কৰিব লাগিব প্ৰথম তেওঁক অলপ শান্তনা দিব লাগিব বহি ল'ব লাগিব তেওঁক চাই ক'ব লাগিব এই ল একাপ চাহ খা তই আৰু অলপ কান্দিলো তেনেকে তেওঁক অলপ আপুনি ঠাণ্ডা কৰিব লাগিব সো দ্যাট ইজ বিং ট্যাক্টফুল ইউ আৰ বিং সেনসিটিভ টু দ্য সিচুৱেচন বুজি পাইছে সিম্পল টাৰ্মছত বুজাই দিছো ডে টু ডে লাইফৰ হিচাপত বুজি লওক ট্যাসিট বুলি যেতিয়া কয় এটো মিনিং হৈছে ইমপ্লিসিট মানে কি যোনটো বস্তু খোলাখুলিকে কোৱা হয় না কিন্তু বুজি পোৱা যায় যেনে কয় আপুনি যদি আজি গৈ পেলাই এখন মল এখনত সোমায় আৰু মলখনত আপুনি দেখিছে বহুত মানুহ আছে আৰু মলখনত খুব জাকজমককৈ একদম সুন্দৰ টাইলছ মাৰ্বল লগাই পেলাই লাইটছ লগাই পেলাই সজাই থোৱা হৈছে তাতে গৈ পেলাই আপুনি পিকাই দিয়ে যদি ৰাইট আপুনি বলে কিবা সুবাই আছে বলে গৈ পেলাই তাতে পিকাই থৈ আহিলে বলে ওয়াল এখনত হেতু কৰিব জানো নকৰে হেতু যদি কৰে হয় আপোনাক সিকিউৰিটি আহি ডাইৰেক্ট ধৰিব আৰু যদি সিকিউৰিটিৰ চকুত পৰা নাই লোকে আপোনাক তাতে নিন্দা কৰিব কিয় তাতে কোনো লিখা নাই যে আপুনি পিক নেপেলাব বুলি কিন্তু আপুনি পৰিস্থিতিটো দেখি বুজি পাইছে যে ইয়াতে পিক পেলাটো মানে আছে ৰাইট মই এনেকুৱা এক্সাম্পল দিব লাগিব কাৰণ আমাৰ মানুহবিলাক এনেকুৱা আমাৰ মানুহবিলাকে বগা ওয়াল এখন দেখালে সেইখন ৰঙা কৰিহে ভাল পায় সো ইমপ্লিসিট দ্যাটস এন ইমপ্লিসিট ৰুল যে ইউ আৰ নট এলাউড টু স্পিট in the mall right হেতু কোটো লিখি দিব লগিয়া হয় না কিন্তু হেতু বুজি পোৱা গৈছে ইমপ্লিসিট হেতু মানে এক্সপ্লিসিটলি শব্দত লিখি দিয়া নাই কোটো সাইন এখন দি পেলাই but it is understood implicit মানে it is understood without even having to use words clear আৰু tacit বুলি যেটা কৈছো tacitly টু তাৰে adverb form টু হয় tacit is the adjective এটো adjective formত লিখা গৈছে ঠিক আছে taciturn মানে কি taciturn মানে মানুহৰ ক্ষেত্ৰত এটো শব্দ ব্যৱহাৰ কৰা হয় এটো বুজাবলে যে মানুহজন খুব reserved বা মানুহজনে বেছি কথা নাপাতে মানুহজন অলপ ট্যাকিটাৰ্ন হয় তাৰমানে তেওঁ কি ভাবি আছে কি চিন্তা কৰিছে বুজি পোৱা নাছে কাৰণ তেওঁ মুকলিকৈ বা খোলাখুলিকৈ নকয় কথাখিনি তেওঁ ভিতৰে ভাবি থাকে কথাবোৰ হি ইজ আ ভেৰি ট্যাকিটাৰ্ন পাৰসন ঠিক আছে তাৰমানে হি ইজ আ ভেৰি ৰিজাৰ্ভড শাই ইন্ট্ৰোভাৰ্টেড সাইলেন্ট কাইন্ড অফ আ পাৰসন কি ভাবি আছে তেওঁ প্ৰকাশ নকৰে বেছি বুজি পাইছে তেওঁ বুজি পোৱাটো অসুবিধা এতিয়া এটা কথাটো হ'ল ৰিচুৱেলছ প্লে ইনটু ড্যাশ আন্ডাৰষ্টেণ্ডিংছ অফ সোসাইটি মানে কি কৈছে এই যে ৰিচুৱেলছবোৰ আমি যে ক্ৰিয়াকৰ্মবোৰ কৰো তাৰমানে সমাজখনে কোনবোৰ কথা ভাবে কোনবোৰ কথা বিশ্বাস কৰে হেতু বস্তু আপোনাক বুজাই নিদিলেও আপুনি ৰিচুৱেলছ বিলাক চাই বুজি পায় হেতু বস্তু তাৰমানে আপুনি ক'ব লগিয়া নহয় আপুনি দেখা পায় আপুনি কাৰোবাৰ ঘৰত গলে আপুনি যেতিয়া সত্যনাৰায়ণ পূজা পাতি দেখা পায় বা ঈদৰ দিনাখন আপুনি যেতিয়া কাৰোবাৰ তাত যায় আপুনি জানে যে হেদিনাখন কিছুমান নিয়ম আছে যোনটো সমাজত আগৰ পৰাই চলি আহিছে আপুনি সেই নিয়মটোৰ অনুসৰিয়ে কামখিনি কৰে সো তাৰমানে আপোনাক ক'ব লগিয়া নহয় আৰু বেলেগে লোকে যি কৰিছে আপুনি দেখা পায় বুজি পায় আপুনিও হেতু মতেই কৰিছে তাৰমানে it is something which doesn't have to be said explicitly it is implied it is implicit it is tacit সো ইয়াতে tacit শব্দটো লিখাটো বেস্ট হ'ব tacit understanding কেনেকুৱা ধৰণৰ understanding tacit understanding এই understanding শব্দটোক এই adjectiveটোৰে ডিফাইন কৰিলো বুজি পাইছে understandings টো ইয়াতে verb নহয় ইয়াতে understandings টো noun হিচাপে লিখা গৈছে ক্লিয়াৰ ঠিক আছে নেক্সট নম্বৰ 5 নাউন নোহোৱা হেতেন মই তাতে এডজেক্টিভ শব্দ লিখিব নোৱাৰিলো হয় ট্যাসিট বুলি লিখিব নোৱাৰিলো হয় ট্যাসিটলি লিখিব লগা হ'ল হয় নাউন হয় কাৰণে ট্যাসিট লিখিব পাৰিছো কাৰণ এডজেক্টিভে নাউন বা প্ৰোনাউনকে মডিফাই কৰিব পাৰে ডিসক্ৰাইব কৰিব পাৰে ভাৰ্ব শব্দক ডিসক্ৰাইব কৰিব নোৱাৰে এডজেক্টিভ এডভাৰ্বক ডিসক্ৰাইব কৰিব নোৱাৰে এডজেক্টিভে হেতু এডভাৰ্বহে পাৰে ঠিক আছে the beans are dash turned to avoid burning the beans are turned চাও এতিয়া এই বস্তুবিলাক মগজত ৰাখিব সদায় টাৰ্ন শব্দটোৰ আগত কিবা লিখিব লগিয়া হৈছে তাৰমানে কেনেকৈ টাৰ্ন কৰিলে হেতু ক'ব বিচাৰিছো কনস্ট্যান্ট কনস্ট্যান্টস কনস্ট্যান্টলি কনস্ট্যান্টেডলি এবিলাক বিকল্প দিয়া আছে কনস্ট্যান্ট শব্দটোৰে বিভিন্ন ফর্মস দিয়া আছে কনস্ট্যান্টেডলি বুলি ইংৰাজীত একো শব্দ নাই এটো উৰাই দিয়ক টাৰ্ন বুলি কৈছে দিস ইজ আ ভাৰ্ব এটো এটা ক্ৰিয়া শব্দ হয় ক্ৰিয়া শব্দ এটাক মই বুজাবলে ক্ৰিয়া শব্দ এটাক ডিফাইন কৰিবলে ক্ৰিয়া শব্দ এটাৰ বিশিষ্ট বুজাবলে মই যোনটো শব্দ ব্যৱহাৰ কৰিম হেতু কি হ'ব ইট উইল বি এন adverb it has to be an adverb right adverbs can only describe verbs only adverbs can describe verbs and adjectives right and adverbs মনত ৰাখিব এই বস্তুবোৰ ঠিক আছে আপুনি বেলেগ শব্দ লৈ এডভাৰ্ব লৈ পেলাই আপুনি এবিলাকক ডিফাইন কৰি দিব নোৱাৰে এডভাৰ্বহে পাৰিব সো এটো এটা ভাৰ্ব হয় যেহেতু ভাৰ্বক্স কিহে ডিসক্ৰাইব কৰিব পাৰে ভাৰ্বছক এডভাৰ্বছে ডিসক্ৰাইব কৰিব পাৰে সো এডভাৰ্ব শব্দটো লাগিব কনস্ট্যান্টৰ এডভাৰ্ব ফৰ্মটো কি হয় কনস্ট্যান্ট বুলি ক'লে এডজেক্টিভ হৈ যাব কনস্ট্যান্টলি বুলি ক'লে এডভাৰ্ব ফৰ্মটো আহিব সো মোক কোনটো শব্দ লাগে ইয়েস
C. Constantly. Correct? ঠিক আছে এনেই মাইন্ডত আহিছে কনস্ট্যান্টলি শুড বি দ্য আনসার হেনেকুৱা হলেও নহব আপুনি জানিব লাগিব যে কিয় কনস্ট্যান্টলি লিখা যায় কিয় কনস্ট্যান্ট লিখিব নোৱাৰি নজনা মানুহজনক আপুনি বুজাই দিব পাৰিব লাগিব তেতিয়াহে জানিব যে আপুনিও ভালকে বুজি পাইছে কনসেপ্টটো এপটো যদি ডাউনলোড কৰা নাই এপ লিংক ইজ ইন দ্য ডেসক্ৰিপচন বক্স বিলো দিছ ভিডিও এপটো ডাউনলোড কৰি থব যাতে আপোনালোকে গোটেই আমাৰ যিখিনি কোর্সেস আছে সেইখিনিও আপুনি জয়েন কৰিব পাৰে যদি জয়েন কৰিব বিচাৰে আৰু ইয়েস মক টেষ্ট বুকস খিনিও ল'ব পাৰে যদি দৰকাৰ হয় আৰু লগতে আমাৰ যিখিনি কাৰেন্ট এফেয়াৰ্স পাতি ফ্ৰী কন্টেন্ট খিনি আছে সেইখিনিও যাতে ডেইলি বেজত আপুনি ধুনীয়াকৈ এপটোৰ পৰা চাই পেলাই পঢ়িব পাৰে সেইখিনি কমপ্লিটলি ফ্ৰী প্ৰভাইড কৰা আছে এপত বহুতখিনি ষ্টাডি ৰিসোৰ্সেস ফ্ৰী আছে এপটোত Question number 6 we do not agree on certain things underline part 2 চাওক agree on বুলি কৈছে agree on শব্দটো যে ইয়াতে লিখা হৈছে বাক্যখাৰ যে লিখা হৈছে agree on এটো এতিয়া আপুনি এই ৰেখাংকিত অংশটোক আপুনি কি কৰিব লাগে ইমপ্ৰুভ কৰিব লাগে ওকে ইমপ্ৰুভ কৰা মানে কি ইয়াক অলপ আৰু সুধৰাব লাগে ঠিক আছে হয়তো ই ভুল হৈ আছে হয়তো ই ভুল হৈ থকা নাই অলপমান জাস্ট ফ্লুয়েন্সিটো কমি আছে তেতিয়া হলে আপুনি আৰু অলপ ইয়াক মসৃণ কৰক আৰু অলপ ইয়াক আপুনি স্মুথ কৰক ফ্লুয়েন্ট কৰক ফ্লুইড কৰক বস্তুটোক we do not agree on নকৈ পেলাই কি লিখিব পাৰি agree to agree about agree of কি বেলেগ লিখিম নে no improvement যে একো ইমপ্ৰুভ কৰিব লাগে এনেকৈ বঢ়িয়া আছে পাৰফেক্ট আছে একদম we do not fix what's not broken বুলি কয় ন ইংৰাজী দেখাৰ কথা আছে do not fix what's not broken মানে যোনটো বস্তুত একো প্ৰবলেম নাই হেতু আপুনি ফিক্স কৰিব বা ঠিক কৰিব ট্ৰাই নকৰিব ইয়াতে কিবা দৰকাৰ আছে ঠিক কৰিবলে agree to কৈ আছে বহুতে lots of you going for agree to a we do not agree to certain things agree to লিখিব ইয়াতে আচ্ছা সবে agree কৰিছে এটো কথা do you all agree that this question should be solved by writing agree to excuse me agree to হয় ইমান কনফিডেন্ট আনসারস আহি আছে ফুল আনসার বিলাক দিবলে ইমান কনফিডেন্স থাকে বাপৰে agree on agree to বুলি ইয়াতে নক agree to বুলি কেতিয়া কম agree to বুলি কেতিয়া কম যদি মই চুক্তিৰ কথা কও ঠিক আছে যদি মই চুক্তিৰ কথা কও যে কিবা এটা চুক্তি দিছো কিবা এটা স্টিপুলেশন দিছো কন্ট্ৰাক্টস পাতিত যেতিয়া মানুহে কন্ট্ৰাক্ট সহি কৰে এনেকুৱা বস্তুবিলাকত शर्त बोलते हैं ना हिंदी में जब शर्त रखते हो किसी चीज का किबा যেতিয়া চুক্তি দিয়ে কিবা যেতিয়া আপুনি কন্ডিশন এটা ৰাখে টার্মস এন্ড কন্ডিশনস এপ্লাইড তেনেকুৱা কথাত আপুনি সেই টার্মস এন্ড কন্ডিশনস বোৰ সেই চুক্তিবোৰ उन शर्तों पे एग्री किया है कि नहीं किया হেগিটা এগ্ৰি কৰিছে নে নাই কৰা হেগিটাৰ লগত have you agreed with the terms and conditions হেতু ক্ষেত্ৰত আহিব agree to বুলি আপোনালোকে যোনটো কৈ আছে অপচন এ বুজি পাইছে I agree to the terms and conditions stipulated in the contract তেতিয়া কম যে এখন দলিল দিছে তাতে কিছুমান অলপমান কন্ডিশনস দিছে পার্টনারশিপ এগ্রিমেন্ট এখন কৰিছে বলে এটা পার্টনারশিপ বিজনেস কৰিবলে তাতে কিছুমান টার্মস এন্ড কন্ডিশনস দিছে যে প্রফিটস খিনি 60-40 ৰেশিও ডিভাইড হ'ব দুজন মানুহৰ মাজত মই যদি তাতে গৈ পেলাই কওঁ ঠিক আছে আই এম ওয়ান অফ দোজ পার্টনার্স মই এগ্ৰি কৰিছো 60-40% ডিভাইড হলে হ'ব প্ৰফিটস খিনি মই মান্তি হৈছো মই কিহৰ লগত মান্তি হৈছো মই মান্তি হৈছো কন্ট্ৰাক্টৰ স্টিপুলেশনৰ লগত চুক্তি বা স্টিপুলেশনৰ লগত কন্ট্ৰাক্টৰ তেনেকুৱা ক্ষেত্ৰত যদি মই এগ্ৰি কৰিছো টার্মস এন্ড কন্ডিশনস কিবা ধৰণৰ বস্তু তেতিয়া কম আই এগ্ৰি টু দ্য টার্মস অফ দ্য কন্ট্ৰাক্ট ইয়াতে কৈছে certain things যে কিছুমান টপিকছত আমি এগ্ৰি নকৰো টপিকছৰ কথা যেতিয়া কৈছো কন্ডিশনছৰ কথা হনে টার্মস এন্ড কন্ডিশনছৰ কথা হনে তেতিয়া কম এগ্ৰি অন ঠিক আছে agree on বুলি কম we do not agree on certain things we do not agree on certain topics এনেকে কোৱা হয় agree on বুলি কোৱা হয় সো ইয়াতে no improvement ইয়াতে কোনো ধৰণৰ ইমপ্ৰুভমেন্টৰ প্ৰয়োজন নাই বুজি পাইছে কাৰণ ইয়াতে একো চুক্তি নাই ন certain things বুলি কৈছে কিছুমান ধৰণৰ টপিকছত কিছুমান ধৰণৰ কথাত আমি তাৰমানে এগ্ৰি নকৰো we do not agree on certain things আৰু যদি এনেকে লিখা হয় I do not agree with you তেতিয়া agree with লিখিম যদি you বুলি লিখা হয় তাৰ পিছত I do not agree with you on certain things I do not agree with you on certain topics বুজি পাইছে তেনেকেও লিখিব পাৰি সেন্টেন্সটো ক্লিয়াৰ বলিন ওয়েলকাম লেট হৈ জয়েন কৰি আহি যাওক একো নাই কোৱেশ্চন নম্বৰ 7 পাইছো আমি আগৰখিনি পিছত চাই লব ৰেকৰ্ডেড কৈ কোৱেশ্চন নম্বৰ 7 ৰ পৰা একে লগে একে হতে সলভ কৰি যাওক বলক কি দিছে he jumped off the train while it had been running okay it had been running বুলি কোৱাটোত আন্ডাৰলাইন কৰি দিছে কৈছে যে তাতে কিবা ইমপ্ৰুভ কৰিব পাৰি নেকি he jumped off the train while it had been running তাৰমানে দুটা ঘটনাৰ কথা কৈছে যে ট্ৰেইনখন চলি আছিল আৰু হেতু মোমেন্টতে একেটা মুহূৰ্ততে
তেও জাপ মাৰি দিলে ট্ৰেইনখনৰ পৰা চলি থকা অৱস্থাতে ট্ৰেইনখন চলন্ত অৱস্থাত থাকোতেই তেও ট্ৰেইনখনৰ পৰা জঁপিয়াই দিলে কি বা এনে জীৱনৰ দুখ আছিল কি বা এনেকুৱা দৌৰা দৌৰি লাগিছিল তেওঁৰ সুধিব লাগিব গৈ পেলাই ভাই क्या हुआ सब ठीक है तो यहाँ पे आंसर क्या होगा was होबो was লিখিব লাগিব करेक्ट কিয় সিম্পল পাস্ট টেন্সত কম ন আৰু এটো কন্টিনিউয়াস সিম্পল পাস্ট টেন্স বুলি নকয় এটো সিম্পল পাস্ট টেন্সত আছে এটো পাস্ট কন্টিনিউয়াস টেন্সত আহিব যে ট্ৰেইনখন চলি আছিল while word টো ইউজ কৰিছো তাৰ মানে কি পাষ্টত এই অ্যাকশন এটা চলি থাকোতে হি কি কৰিলে ট্ৰেইনখনৰ পৰা জাপ মাৰি দিলে ন এই ট্ৰেইনখনৰ পৰা জাপ মাৰাটো এটো অ্যাকশন জাম্পড আৰু এই যে ট্ৰেইনখন চলি আছিল দিস ব্লু কালাৰ লাইন তাৰ মানে অ্যাকশন वाज গোইং অন এটো আমাৰ ট্ৰেইন ৰানিং ৰাইট এই ট্ৰেইন ৰানিং অ্যাকশনটো ট্ৰেইন वाज ৰানিং এই অ্যাকশনটো তাৰ মানে এটো মোৰ কন্টিনিউয়াস এটো কন্টিনিউ হৈ আছিল অ্যাকশনটো হে কন্টিনিউ হৈ থকাৰ মাজত হি কিবা এটা কাণ্ড কৰিলে কাণ্ডটো আছিল হি ট্ৰেইনখনৰ পৰা জাপ মাৰিলে আৰু চলি থকা অ্যাকশনটো কি আছিল যোনটো অ্যাকশন চলি আছিল হেতু হৈছে ট্ৰেইনখন যে চলি আছিল সো ৰান শব্দটোৰ আইএনজি ফৰ্মটো হ'ব ৰানিং আৰু was অক্সিলাৰি ভাৰ্বটো ইউজ হ'ব কাৰণ পাস্ট কন্টিনিউয়াস টেন্স লিখিবলে আমি was লিখো বা were লিখো ডিপেন্ডিং অন আমাৰ সিঙ্গুলাৰ প্লুৰাল সাবজেক্ট কি আছে ফাৰ্স্ট সেকেন্ড থাৰ্ড পারসন কি আছে আৰু ভাৰ্বটোক আমি আইএনজি ফৰ্মত লিখো যেহেতুকে কন্টিনিউয়াস টেন্স হয় সো এই সিনট্যাক্সটোত লিখা যাব was running ক্লিয়াৰ নম্বৰ 8 The people of Japan are wiser than America. Which among the following options is correct বুলি কৈছে নিম্নলিখিত কোনটো বিকল্প শুদ্ধ আচ্ছা the people of Japan are wiser than America তাৰ মানে কি কোন ডখৰ আমাক চেঞ্জ কৰিব কৈছে এই ডখৰ wiser than America নকৈ বেলেগ বেলেগ লিখিব লাগিব নেকি হেতু সুধিছে take a look at the question see ইয়াতে অপশনস কিটা চাই লওক ভালদৰে এবাৰ মনোযোগ দি পেলে কি ইমপ্ৰুভ কৰিব লাগিব বা নালাগে যদি নো ইমপ্ৰুভমেন্ট অপশনটো দি থৈ দিছে তাই ধুনিয়াকৈ তো बताओ यहाँ पे आंसर क्या होना चाहिए Yes. What is the answer? बी बोल रहे हो सभी लोग नो इम्प्रूवमेंट को ऐसे कोनोबाई कोनबाई the people of Japan are wiser than America यार এটা प्रॉब्लम আছে হা प्रॉब्लमটো কি হৈছে এটা কম্পেৰিজন হৈছে চাওক प्रॉब्लমটো কোড মই দেখাই দি আছো কম্পেৰিজন হৈছে আৰু কম্পেৰিজন হতে কি কৰিলে কম্পেৰিজনটোত আপোনাৰ কি কম্পেয়াৰ কৰিছে হেতু চাওক you do not compare apples with cars you compare apples with oranges maybe right or you compare apples with other apples right দেখো এপল এটাক যদি মই কম্পেয়াৰ কৰিব আছে তাক মই another এপলৰ লগত কম্পেয়াৰ কৰিব পাৰিম I cannot compare an apple with a car ঠিক আছে আপেল এটাক মই অন্য এটা আপেলৰ লগত তুলনা কৰিব পাৰিম যদি মই আপেলটোক এটা ধৰি লওক এখন গাড়ী এখনৰ লগত মই তুলনা কৰিবলৈ যাও ঠিক আছে ৰঙা আপেল এটাক বলে মই বুগাটি ভেৰিয়েন্ট এখনৰ লগত কম্পেয়াৰ কৰিছো নহব ন দিস ইজ আ ৰং থিং ন এটো ভুল হ'ব কম্পেয়াৰ কৰাটো সো देयरफॉर यहाँ पे वही हो रहा है ना people of Japan are wiser than America মই কোৱাটো মিনিংটো কেনেকৈ হ'ল মানে কথাখাৰৰ যে জাপানৰ মানুহখিনি আমেৰিকা দেশখনতকৈ বেছি সুকা হয় বেছি জ্ঞানী হয় wiser হয় মানুহক দেশ এখনৰ লগত তুলনা কৰিব পাৰি নেকি দেশ এখনৰ মানুহখিনিক আপুনি অন্য এখন দেশৰ মানুহখিনিৰ লগত তুলনা কৰিব পাৰে ইন্ডিয়াক আজি আপুনি কম্পেয়াৰ কৰিলে ইন্ডিয়াক আপুনি কম্পেয়াৰ কৰিব পাৰিব পাকিস্তান চাইনা নেপাল ভুটান এবিলাকৰ লগত কিন্তু আপুনি ইন্ডিয়াৰ মানুহখিনিক কম্পেয়াৰ কৰিব পাৰিব নেকি আমেৰিকা চাইনা ৰাছিয়া এবিলাকৰ লগত নোৱাৰে বুজি পাইছে ডিফাৰেন্সটো countries can be compared to countries people of one country can be compared to people of another country ইয়াতে লিখিব লাগিছিল people of Japan are wiser than the people of America the people of Japan বুলি জানেকে লিখিছে the people of America বুলি লিখিব লাগিছিল তো হয়নে নহয় নিজে মগজ লগাই চাওক জুনে জুনে নো ইমপ্ৰুভমেন্ট কৈ আছে আপোনালোকে এইটো মগজ লগাওক the people of Japan বুলি যদি কৈছে ইহতক কাৰ লগত তুলনা কৰিম the people of America ন then বুলি লিখি পেলে তাৰ মানে ইয়াতে এইটো কেনেকৈ লিখিব লাগিছিল the people of
अमेरिका एटू हो बोले इसलिए गुट्टे वाक्यखार अंडरस्टूड समझ में आई बात तो यहाँ पे गलती क्या है यहाँ पे पीपल बोलना चाहिए था ना पीपल ना भी बोल के अगर प्रोनाउन लिख देते दोज पीपल कारण की लिखे भाई डेट नहीं लिखे सो डेट लिखाটো ভুল হ'ব এইকেইটা অপশনস ভুল নো ইমপ্ৰুভমেন্ট কোৱাটো ভুল হ'ব কাৰণ এইটো বাক্য ভুল হৈ আছে তো থাকিল কি অপশন বি আ ওয়াইজাৰ দেন দোজ অফ আমেৰিকা সো মই দুবাৰ দ্য পিপল লিখা নাই কিন্তু দ্য পিপল বুজাবলৈ দোজ বুলি লিখিছো প্ৰোনাউন ইউজ কৰিছো সৰ্বনাম শব্দ ইউজ কিয়া দোজ দ্য পিপল অফ জাপান আৰ ওয়াইজাৰ দেন দোজ অফ আমেৰিকা আন্ডাৰস্টুড বুজি পাইছে এই ব্ৰেইনটো তাৰমানে হেনেকে লগাব ঠিক আছে অলপমান খেলিব দিব ব্ৰেইনটো এইবিলাক কোৱেশ্চনছত শিকি থক কনসেপ্টসবোৰ কোড কি গন্ডগোল লগাব বিচাৰে কোৱেশ্চনস বিলাকে এক্সামত এইবিলাকে গন্ডগোল লগাব ট্ৰাই কৰিব সেন্টেন্স ইমপ্ৰুভমেন্ট এয়াৰ ডিটেকশনত নেক্সট আই প্ৰেফাৰ টু রাইট দেন টু रीड क्या बोले यहाँ पे बताओ क्या बोलना सही रहेगा यहाँ पे बताओ कि यहाँ पे कुछ गलती है और है तो टू राइट देन टू रीड को कैसे इंप्रूव किया जा सकता है और बाकी का बताओ नो इंप्रूवमेंट है तो वो भी बताओ कि नहीं सर इंप्रूव नहीं करेंगे बड़ा प्यारा सा सेंटेंस है देख के प्यार आ रहा है इस सेंटेंस पे तो इसको बिल्कुल भी चेंज नहीं करेंगे ब्रूनो मार्स का गाना लगाएंगे जस्ट द वे यू आर एंड दैट्स इट नो इंप्रूवमेंट बोल के नेक्स्ट क्वेश्चन तक आगे बढ़ जाएंगे या फिर क्या करना है बताओ चेंज करना है चेंज करना है तो बताओ कि नहीं सर इसको लेफ्ट स्वाइप करेंगे फिर राइट स्वाइप करके किसी और दूसरा ऑप्शन सिलेक्ट करेंगे यहाँ पे आई प्रेफर टू राइट देन टू रीड चेंज करेंगे ना यहाँ पे लेफ्ट स्वाइप कर दो इसको राइट स्वाइप मत करो ठीक है देखो आई प्रेफर टू राइट देन टू रीड ये गलत है मेजर रेड फ्लैग ठीक है रेड फ्लैग्स पे हमेशा लेफ्ट स्वाइप आई प्रेफर टू राइट देन टू रीड आई प्रेफर देखो प्रेफारेंसर কথা আহিছে এটা বস্তু আৰু আন এটা বস্তুৰ মাজত কোনটো প্ৰেফাৰ কৰো কোনটো চুজ কৰিম কোনটো সিলেক্ট কৰিম তাৰ মানে ইয়াতে কি লিখিম আই প্ৰেফাৰ রাইটিং টু রিডিং ঠিক আছে এইটো বস্তুৰ উপৰি মই এইটোক সিলেক্ট কৰিম হদায় এই দুটাৰ মাজত সিলেকশনত মই ইয়াক সিলেক্ট কৰিম হদায় ৰাইটিংক সিলেক্ট কৰিম ৰিডিং সিলেক্ট নকৰো মই লিখি ভাল পাওঁ পঢ়াতকৈ আই প্ৰেফাৰ ৰাইটিং টু ৰিডিং ডাইৰেক্টলি আই প্ৰেফাৰ টু ৰাইট দেন টু ৰিড এনেকে দুবাৰ টু ৰাইট টু ৰিড দুবাৰ টু লিখি পেলাই ৰিডান্ডেন্ট নকৰো আমি সেন্টেন্সেসবোৰ ঠিক আছে উই ডু নট প্ৰেফাৰ ৰিডান্ডেন্সি ইন ইংলিশ ৰিডান্ডেন্সি नहीं करेंगे हम लोग ঠিক আছে ৰিপিটেটিভ বস্তু নকৰো সো देयरफॉर সিধা এনেকৈ আৰু প্ৰেফাৰ লগত মন ৰাখিব উই অলৱেজ ৰাইট প্ৰেফাৰ টু ঠিক আছে প্ৰেফাৰ লগত সদায় টু শব্দটো আহে এবাৰে আহে দুবাৰ নাহে প্ৰেফাৰ দিস টু দ্যাট টু এনেকে নিলিখে আই প্ৰেফাৰ দিস টু দ্যাট এ টু বি ঠিক আছে নেক্সট সো ইয়াতে কি হল আনসাৰটো আমাৰ এ টু সি সি ইজ দ্য আনসাৰ নেক্সট নাম্বাৰ 10 a group of apes is called what Parliament cavalry shrewdness file vocabulary based question hoy vocabulary प्रश्न one word substitution ki hobo one word substitution yare ki hobo batao करेक्ट आंसर shrewdness करेक्ट यहाँ पे बोलेंगे a group of apes বুলি যেতিয়া কম কালেকশন টু কম shrewdness বুলি a shrewdness of apes মনত ৰাখিব এইবিলাক লিখি ৰাখিব এখন তালিকা বনাই ৰাখিব লিষ্ট এখন ৰাখিব নিজৰ হাতত সদায় এই কালেক্টিভ নাউন্সৰ अपना जो भी इंग्लिश का कॉपी होगा ना आप लोगों के पास যোনখন ইংৰাজী কপিত আপুনি লিখি আছে ইংলিশৰ নোটছবোৰ ঠিক আছে হ্যান্ডরিটেন নোটছ অলপ অলপ তো ৰাখে চাগে ক্লাস কৰোতে বা ক্লাস কৰাৰ পিছতো আপোনালোকে লাষ্ট পেজ যোনটো হয় সেই লাষ্ট পেজটোত হলেও বা পিছৰ পিনে কোনবা এটা পেজ উলিয়াই তাতে কালেক্টিভ নাউন্সৰ লিষ্ট এখন বনাই যাব যেতিয়া কালেক্টিভ নাউন্সৰ কোৱেশ্চনছ কৰোৱা হয় আপুনি চাব আপোনাৰ তাতে যদি কালেক্টিভ নাউন্সৰ লিষ্টত অলৰেডি হেতু যদি এডেড নাই হেতু তাতে এড কৰি গৈ থাকিব vocabulary এড হৈ গৈ থাকিব লাগে বস্তুবোৰ synonyms antonyms collective nouns এইবিলাক আপোনালোকে vocabulary লিষ্টত এড কৰি গৈ থাকিব ঠিক আছে हां पार्लियामेंट बोलते हैं आउल के लिए राइट पार्लियामेंट बोलते हैं आउल के लिए चूज द करेक्टली स्पेल्ड वर्ड সঠিক শব্দটো বাছনি কৰক সঠিক শব্দটোৰ বানানটো বাছনি কৰক forfeit is the word सही तरीके से कैसे लिखते हैं FORFEIT हसीना राइट बाकी लोग हां चलो forfeit राइट तो यहां पे सही आंसर क्या रहेगा ऑप्शन सी ना forfeit FORE नहीं लिखेंगे गलत होगा FI नहीं लिखेंगे ये गलत होगा FORE नहीं लिखेंगे ये गलत होगा सी इज द राइट आंसर FORFEIT
forfeit কৰা মানে cancel কৰা বা quit কৰা, to forfeit, to quit, to reject, to cancel এইবিলাক words আহিব, to give up. Choose the correct sequence of the alternatives to form a logical and meaningful sentence বুলি কৈছে তলৰ options কেইটা অহা নাই ন স্ক্ৰিনত ৰব এক মিনিট ये देखो सारे के सारे ऑप्शंस ये रहे एक्सक्यूज मी সঠিক ক্ৰমটো বাছনি কৰক এটা অৰ্থপূৰ্ণ বাক্য গঠন কৰিবলৈ এটো আমি সলভ কৰিছিলো আগতে যোনে মোক ক্লাছ আগৰ পৰা চাইছে we have solved this one देख लो पहले अगर किसी और लंबे स्ट्रक्चर से ट्राई करते थे सॉल्व करने का अभी शॉर्ट फॉर्म में कर सकते हो कि नहीं देखो SQPR, many of you going for option B already. Already students who answer here say SQPR. June recorded size episode jodi size abole class 2. Ulaise ne answer solve kori parise. Yate purukke ulab paris answer to karon kisuman words ase yate jene ei word to solve. Nevertheless, etu apologor prothomore sokote poribo laisil. June solve korise etia lagi jodi answer to loa na etu answer logalog sokot poribo laisile ha. Ei ketaman bostu sokot poribo lage logalog. Ki hoy sai log. Jene ko yate ei word to di ase starting ot nevertheless sokot poribo lage eibur. কমা আছে স্টার্টিং ওতে আছে নেভারডেলেস সো নেভারডেলেস কেতিয়া লিখা যায় কিবা এটা বিপৰীত বস্তু এটা হলে নেভারডেলেস লিখা যায় যে এটু হোৱাৰ বিপৰীতেও এটু হল যে বৰষুণ দি আছিল তথাপি মই উলাই গলো জেনেৰেলি বৰষুণ লিখিলে মানুহ উলাই না যায় কিন্তু মই যাব লগিয়া আছিল কাম আছিল বৰষুণ দিয়াৰ পৰ্যন্তও মই উলাই গলো তাৰমানে অলপমান অপোজিট কাম এটা কৰিল ন সো নেভারডেলেস শব্দটো লিখা যায় যেটা অলপ অপোজিট বস্তু হয় সো হেতু এটা বস্তু দেন আমি দেখিছো ইয়াতে কিবা লেটাৰছৰ কথা কৈ আছে ঠিক আছে আৰু ইয়াতে লাষ্ট সেন্টেন্সটো কিবা লেটাৰছৰ কথা কৈ আছে ঠিক আছে বেলেগ জায়গাত আপোনাৰ লেটাৰছৰ কথা তেনেকৈ লিখা নাই কতো সো দিস ইজ ওয়ান থিং সো মই এটা বস্তু অনুমান কৰিব পাৰিছো যে আৰ সেন্টেন্সটো যিখিনি কথা লিখা আছে সাগে এই লাষ্টলৈকে 6 লৈকে ধুনিয়াকে কানেক্ট হৈ যাব the letters used by those of the ordinary alphabet Braille's idea was to use raised dots instead of raised letters হ'ব পাৰে আৰ টু লাষ্টত সাগে ইউজ কৰাটো ভাল হ'ব sentence q to lastত দি থৈ দিছে sentence s sentence r আৰু sentence s ইয়াটো s q r এইকেইটাৰ ভিতৰত কোনটো লাষ্টত লিখিব পাৰি q to চাওক after that he became a teacher Braille's idea was to use অলপমান জাম্পি হয় ন তাতকে r টো লিখিলে বেছি ধুনিয়াকে ফ্লো হয় q লিখি ডাইৰেক্টলি 6 লৈকে যোৱাতকে সো এটো অপচন এলিমিনেট কৰি দিও r is a better closing statement ৰা মানে sentence s nevertheless লিখিছো এটো he was able to complete his education কৰি উঠাৰ পিছত তাৰ পিছতে after that বুলি লিখিব আছে that মানে কি that মানে এটো to complete his education after that he became a teacher education complete কৰি উঠাৰ পিছতে টিচাৰ বনিব পাৰিব বেলেগ কোনটো বস্তুক মই that বুলি ৰেফাৰ কৰিম কক নাই ন বেলেগ একো বস্তু that বুলি ৰেফাৰ কৰিবলৈ সো s আৰু q sentence s and sentence q এটো এটা ধুনিয়া স্ট্ৰাকচাৰ এটা বনিব লাগে সো this is like a mandatory pair s আৰু q একেলগে থকা সিচুৱেচন কোড আছে ইয়াতে নাই সো এটো এলিমিনেট ইয়াতে নাই সো এটো এলিমিনেট ইয়াতে আছে সো this could be the answer SQPR তামানে ক্লোজিং স্টেটমেন্ট ম্যান্ডেটৰি পেয়াৰ একেটাৰ পিছতে মোৰ আনসাৰটো উলোৱা টেন্ডেন্সিটো ইয়াতে আহি গৈছে সো লগালগ যদি এটো মই চাও Braille lost his eyesight accidentally as a child nevertheless he was able to complete his education at a school for the blind in Paris yes তাৰ পিছত after that he became a teacher তাৰ পিছত in his days the few books that were available for blind people were printed in big raised type ঠিক তাৰ পিছত the letters used were those of the ordinary alphabet তাৰ পিছত Braille's idea was to use raised dots instead of raised letters ulai gol answer theek hai B is the correct answer SQPR next dash you work hard you cannot succeed bahut hi easy sa question hai dekho dash you work hard you cannot succeed June class 2 sai ase apunaloge etalage jodi like button to hit kora na like button to smash kori dibo smash that like button Hulk smash that like button Captain America ka shield fake ke maro us like button pe Tony Stark ka plasma cannon maro us pe jo bhi marna hai maro बैटरिंग फेंको उस पे जो करना है सुपरमैन का लेजर लगा दो वहां पे एकदम आंखों से लेजर कर दो उसको लेकिन लाइक बटन दबा देना और सब्सक्राइब कर दो चैनल लेके ऑन अ वेरी सीरियस नोट स्टूडेंट्स एडीआरई परीक्षा एकदम द्वारमुखत आহি থিয় দিছেহি আপোনালোকে যদিতিয়ালৈকে চেনেল সাবস্ক্ৰাইব কৰা নাই একেদিন ৰেগুলাৰ ক্লাसेस আমাৰ আগৰ পৰাই চলি আছে একেনো চলি থাকিব ডে টু ডে ক্লাसेस আপোনালোকে
গোটেইকেইটা সাবজেক্টছৰ কাৰণে কমপ্লিট ক্লাसेছ ইয়াতে পাই যাব এক্সামৰ আগতে আপোনালোকে একদম কমন কোৱেশ্চনছ অহাকৈ ক্লাছেছ একেদিন আমি লৈ আছো যাতে হিমানখিনি ৰিচাৰ্চ চালা হৈছে ক্লাছত যাতে আপোনালোকৰ কাৰণে কমন কোৱেশ্চনছ আহে এক্সামত আপোনালোকে এই গোটেইখিনি ডেইলি বেচিছত পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু যোনকেইটা ভিডিঅ' আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় ভিডিঅ'কেইটা নিজে ছেভ কৰি থৈ দিব সো ইয়েছ সাবস্ক্ৰাইব কৰিছো চেনেলকে এতিয়ালৈকে সাবস্ক্ৰাইব বাটনটো হিট কৰি দিব আৰু 24/7 নৰ্থ এই প্লেটফৰ্মটোৰ লগত আপোনালোকে জড়িত হৈ থাকক ৰেগুলাৰ ক্লাছেছৰ বাবে আৰু ষ্টাডি মেটেৰিয়েলখিনি আপোনালোকে আমাৰ বিভিন্ন যিখিনি গ্ৰুপছ পাতি আছে যিখিনি লিংকছ আপোনালোক দিয়া থাকে কমেণ্ট ছেকশ্যন ইত্যাদিত আপুনি সেইখিনিও জইন কৰি ল'ব পাৰিব ডেছ ইউ ৱৰ্ক হাৰ্ড ইউ কেনট ছাকচিড ষ্টাডি মেটেৰিয়েলখিনি আপোনালোকে নিজৰ হাতত ৰেডি ৰাখিব ডাউনলোড কৰি পেলাই আনলেছ কৈ আছে unless you work hard you cannot succeed yes মই এটা কন্ডিশন কৈছো যে এইটো নকৰা লৈকে এইটো আপোনাৰ ৰিজাল্ট দেখা নিদিব সো তেনেকৈ যদি মই লিখো মই তাৰ মানে কন্ডিশন এটা দিছো আৰু কন্ডিশনটো দিউতে মই আপোনাক এনেকৈ দিছো কন্ডিশনটো যে এইটো নোহোৱা লৈকে এইটো হোৱাত নাই ইয়াতে একো সময়ৰ কথা অহা নাই টাইম বেসড কথা কোৱা নাই মই এটা অ্যাকশন কৈছো যে আপুনি এইটো নকৰা লৈকে আপুনি এইটো result পোৱাত নাই so time based নহয় বস্তু it is based on action based condition যেতিয়া হয় তেতিয়া আমি unless লিখিম এজনে আকৌ সুধিছে যে স্যাৰ unless আৰু until ৰ মাজত ডিফাৰেন্স কি আগতেও পঢ়াইছো যোনে অলৰেডি ক্লাसेছ কৰিছে তেওঁলোকে জানে পূজাই সুধিছে পূজা শিখলো until and unless both are students আপোনালোকে বুজাই দিয়কচোন কমেন্টছত chatত বুজাই দিয়ক chat वालों लाइव chat वालों जो लोग पहले से क्लास कर रहे हो जिनको सिखाया गया है ये और आप अभी सीख गए हो ये वाला आप बोल दो तो chat पे एक बार जुने মোৰ পৰা শিকি লৈছে until আৰু unless এবাৰ কৈ দিয়ক chatত কি হয় until আৰু unless ৰ ডিফাৰেন্সটো মই বৰ্ডত লিখি দিছো এক্সকিউজ মি অকনমান কা হৈ আছে মাঝে মাঝে কাহি আছো বেয়া নাপাব সো দেখো until বুলি কোৱা হলে আৰু unless বুলি কোৱা হলে ইয়াতে সিমিলাৰিটিজ কি যে দুইটা কন্ডিশন হয় হা দুইটাকে মই কন্ডিশন এটা বুজাবলৈ তাৰ মানে চুক্তি এটা বুজাবলৈ লিখো এটো ইহতৰ মাজত কমন হয় এই দুইটা বস্তু কন্ডিশন হয় দুইটা কিন্তু ডিফাৰেন্সটো কোন আহে ডিফাৰেন্সটো আহে এটো কথাত যে until to condition হয় on the basis of time it is a condition on the basis of time সময়ৰ ভিত্তিত এটা চুক্তি দিয়া হৈছে আৰু unless যেতিয়া ক ইও এটা কন্ডিশন হয় কি কিন্তু এইটো হৈছে এটা কন্ডিশন on the basis of some action কিবা এটা ক্ৰিয়া এটাৰ ওপৰত যেনেকৈ ইয়াতে এতিয়া চাওক এই বাক্যটোত কি কোৱা হল if you ইয়াতে যদি মই কওঁ unless you work hard you cannot succeed unless লিখিছো ন কিয় লিখিছো unless why did I go for the word unless here কাৰণ ইয়াতে এইটো কোৱা হৈছে যে কন্ডিশন এটা দিছো যে সাকসিড কৰিব তেতিয়ালৈকে নোৱাৰে কন্ডিশনটো কি যেতিয়ালৈকে কন্ডিশন এইটো ফুলফিল নহয় যে আপুনি কষ্ট কৰিছে যে you have worked hard সো এইটো মই অ্যাকশনৰ বেসিছত কৈছো ন কন্ডিশনটো এটা অ্যাকশনৰ ওপৰত বেসড হয় এটা ক্ৰিয়া এটাৰ ওপৰত কাৰ্য এটাৰ ওপৰত এটা কামৰ ওপৰত নিৰ্ভৰ কৰি আছে এই চুক্তিটো যে এই কামটো নকৰালৈকে আপুনি এইটো ৰিজাল্ট নাপায় ইয়াতে টাইমৰ কথা অহা নাই সো ইয়াতে আনলেছ লিখিছো যদি এনেকুৱাকে ক'লে হেতেন যে we cannot leave dash all our friends arrive আমি তেতিয়ালৈকে উলাই যাব নোৱাৰো যেতিয়ালৈকে আমাৰ গোটে লগৰ কেইজন আহি নাপায় এইটো কিন্তু টাইমৰ ওপৰত বেসড হৈ গল মই সেই টাইমটোৰ কথা কৈছো যেতিয়া গোটে কেইজন লগৰ আহি পাব তেতিয়াহে আমি গোটে কেইজন উলাই যাব পাৰিম এতিয়া মই ক'ব পাৰো যে we cannot leave until all our friends arrived এটা টাইমৰ ওপৰত নিৰ্ভৰ যেতিয়ালৈকে আমাৰ গোটে কেইজন লগৰ আহি নাপায় সেই সময়ছোৱালৈকে আমি ৰখি দিব লাগিব আমি উলাই যাব নোৱাৰো সো এইটো until টো টাইমৰ ক্ষেত্ৰত ইউজ হৈছে unless টো অ্যাকশনৰ ক্ষেত্ৰত ইউজ হৈছে ক্লিয়াৰ ठीक है सो यहाँ पे इसलिए unless लिख रहे हैं ऑप्शन डी नंबर 14 देख लो ये वाला रोहन is so magnanimous that everyone is always dashed to help him in his project रोहन is so magnanimous that everyone is always dashed to help him in his project মানুহজন কেনেকুৱা হ'ব লাগিব যে সবে তেখেতৰ প্ৰজেক্টত সহায় কৰিবলৈ ৰাজি হৈ আছে সহায় কৰিবলৈ প্ৰস্তুত কিয় यस ইলে কৈছে আনসাৰটো আমাৰ আগৰ until unless ডিফাৰেন্সটো নিলে ধুনিয়াকে লিখি দিছে মনালিসা ধুনিয়াকে লিখি দিছে সুদেউফা বুলি আমাৰ এজন আছে বঢ়িয়া তেওঁ দিছে আনসাৰটো বৰ্ণালীও কৈছে বঢ়িয়া সো এনেকে কনসেপ্টবোৰ মনত ৰাখিব হা তুনামনিয়ে কৈছে হানি খাওক বুলি পঠাই দিবচোন হানি মানি সব পঠাই দিব ठीक है तुना सब भेजना, हनी भी भेजना, मनी भी भेजना एकदम।
অভিজিত ভুল আনসাৰ দিছে eager eager মানে কি eager মানে everyone is always eager তাৰ মানে ৰেডি হৈ থাকে enthusiastic মানে কি they are always excited enthusiastic বুলি ক'লে তাৰ মানে তেওঁ enthusiastic হৈ থাকে ঠিক আছে কি কৈছ নহয় মই কি ক'লো শব্দবোৰে পাক লাগিছে সৰি ৰব enthusiastic যেতিয়া কৈছো তাৰ মানে মই বুজাইছো যে তেওঁলোক এক ধৰণে এক্সাইটেড হৈ আছে enthusiastic তেওঁলোকে বহুত এটা এক ধৰণৰ উৎসাহ এটাত আছে সো মই কোনটো ওয়াৰ্ড ইউজ কৰাটো বেষ্ট হ'ব এটো সিচুৱেচনত মানুহে সহায় কৰিবলৈ যেটা প্ৰস্তুত আছে বা প্ৰস্তুত বুলি ক'ব বিচাৰিছো তো সো মই ক'ব লাগিব the word I will use the word eager জুনে এ কৈছে yes eager is the right answer ঠিক আছে magnanimous মানে কি শুনিছে এজনে magnanimous মানে হৈছে জুনে বহুত সহায় কৰে লোকৰ magnanimous মানে very generous kind of a person এটো লিখি থক magnanimous মানে generous helpful forgiving তে মানে ভুল ধৰি নাথাকে মানুহৰ ঠিক আছে আৰু লোকক সহায়ও কৰে এই কাৰণে লোকক তেওঁ ভুল ধৰি নাথাকে বেছি ক্ষমা কৰি দিয়ে কোনোবা যদি দুখ কৰিছে বেছি হেতু কথা লৈ লাগি নাথাকে গ্ৰাজ নাৰাখে আৰু জেনাৰেস হয় মানুহক লৈ পেলাই সহায় কৰে ঠিক আছে তেনেকা ক্ষেত্ৰত আমি magnanimous বুলি কওঁ আৰু এটা শব্দ আছে যোনটো ফ্ৰেন্ডলি বুজায় gregarious বুলি এটা শব্দ আছে ঠিক আছে gregarious GREGARIOUS that is also another word gregarious these are all positive words magnanimous gregarious amicable is another word amicable তাৰ মানে friendly ঠিক আছে এই words বিলাক মনত ৰাখিব আৰু এটা চাও I dash this color a lot I dash this color a lot eager মানে willing ঠিক আছে eager বুলি যেটা কও কোনবা সুধিছে eager meaning to কি eager মানে willing তাৰ মানে কিবা এটা কাম কৰিবলৈ আপুনি প্ৰস্তুত ঠিক আছে আপুনি ৰৈ আছে বাচ্চাই পেলাই এটা কাম কৰিবলৈ আপুনি তাৰ মানে eager হৈ আছে এই বস্তুক লৈ পেলাই ঠিক আছে আপুনি নিজকে ৰখাই আছে যে মানে আপুনি নিজকে ৰখাই ৰাখিব পৰা নাই এক ধৰণে তথাপি ৰখাই ৰাখিব লগা হৈছে ইউ আৰ আপোনাৰ খুব ইচ্ছা এটা আহিছে এটা কাম কৰিবলৈ ইউ আৰ eager to do it তাৰ মানে ঠিক আছে হেতু কয় eager বুলি খুব ইচ্ছা যেটা থাকে আপোনাৰ কিবা এটা কাম কৰিবলৈ হেতুক eager হোৱা বুলি কয় I dash this color a lot obviously এটো এটা ফ্যাক্ট হয় সব এনেকা ফ্যাকচুয়াল স্টেটমেন্টস এতিয়া দিয়া হয় ফ্যাকচুয়াল স্টেটমেন্টস মনত ৰাখিব ফ্যাক্টস কলে সদায় সিম্পল প্ৰেজেন্ট টেন্সত লিখা হয় সিম্পল প্ৰেজেন্ট টেন্সত লিখা হ'ব সিম্পল প্ৰেজেন্ট টেন্সত কেনেকৈ লিখা যায় সিম্পল প্ৰেজেন্ট টেন্সত লিখিবলৈ আমি কি কৰো সাবজেক্টটো লিখি উঠি পেলাই ডাইৰেক্টলি তাৰ পিছত ভাৰ্বটোৰ ফাৰ্স্ট ডিগ্ৰীটো লিখো ফাৰ্স্ট ডিগ্ৰী right first degree of the verb তাৰ মানে শৰ্টত লিখিব গলে v1 তাৰ মানে কি লাইক শব্দটোৰ ফাৰ্স্ট ডিগ্ৰীটো কি হয় লাইকে হয় ঠিক আছে বেলেগ ফৰ্মত লিখিবলৈ গলে হয় ইয়াক মই লাইক লিখিব লাগিব ঠিক আছে লাইকড বুলি কলে এই বেলেগ ডিগ্ৰীত গুছি যাব verb second degree verb third degree গুছি যাব right liking বুলি কলে এই আকৌ present participle ফৰ্মত গুছি গল liking এটো আকৌ present participle ফৰ্মত গুছি গল ঠিক আছে So এইগিটা ফর্মস ইয়াতে ইউজ নহয় ইয়াতে ইউজ হ'ব verb first degree কাৰণ এটো মই ফ্যাক্ট কৈছো ফ্যাক্ট কলে simple present tense স্ট্ৰাকচাৰটো এটো ঠিক আছে so therefore ইয়াতে মই কোনটো লিখিব লাগিব I will have to write the word like subject to এটো হল I পিছত first degree of the verb আহিব like simple sa sentence simple sa question है logic ये है ठीक है understood সবে বুজি পাইছে চলো তো আজি মই আপোনালোকৰ কাৰণে এই টেলিগ্ৰাম গ্ৰুপত পিডিএফ টো আপলোড কৰিম স্টুডেন্টস পিডিএফ ত আপোনালোকৰ কাৰণে আৰু এক্সট্ৰা কোৱেশ্চনছ আছে সো আপোনালোকে এবাৰ চাই লওক এই এক্সট্ৰা কোৱেশ্চনছ কেটা এইগিটা কোৱেশ্চনছ আজি আপোনালোকে নিজে সলভ কৰিব এজ প্ৰেক্টিস অল অফ ইউ ফিল ইন দ্য ব্ল্যাঙ্কছৰ কোৱেশ্চনছ আছে এই এনেকুৱাকে আপোনালোকৰ এৰৰ ডিটেকচনৰ কোৱেশ্চনছ আছে আৰু তাৰ পিছত আপোনালোকে ইয়াতে আৰু ফিল ইন দ্য ব্ল্যাঙ্কছৰ কিছুমান কোৱেশ্চনছ এনেকে এৰৰ ডিটেকচন সেন্টেন্স ইমপ্ৰুভমেন্টৰ কোৱেশ্চনছ এইখিনি আমি যোনখিনি আজি ক্লাছত চাইছো ঠিক তেনেকুৱা আৰু কিছু কোৱেশ্চনছ আপোনালোকৰ কাৰণে ইয়াতে প্ৰভাইড কৰা আছে আপোনালোকে এইখিনি কোৱেশ্চনছ আজি সলভ কৰিব আপোনালোকে টেলিগ্ৰাম গ্ৰুপটোত ঠিক আছে গ্ৰামাটিক্যালি ৰং সেন্টেন্স ডিটেক্ট কৰিব লাগে অল অফ দিস আই ওয়ান্ট ইউ টু সলভ বাই yourself ইন দ্য টেলিগ্ৰাম গ্ৰুপ যোনটো পিডিএফ আপলোড কৰি দিম আজি আৰু পিডিএফ টো পাবলৈ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব লাগিব টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিবলৈ কি কৰিব লাগে বহুতে কৈ আছে টেলিগ্ৰাম গ্ৰুপ লিংক ক'ত পায় সদায় কৈ দিও টেলিগ্ৰাম গ্ৰুপ লিংক ইজ अवेलेबल ইন দ্য কমেন্ট সেকশন আপোনালোকে যিকোনো ইংৰাজী ভিডিঅ'ৰ তলত যাওক আপোনালোকে এই চেনেলটোত থকা মোৰ ইংৰাজী ক্লাছেছ কেটা চালে
তলত সদায় কমেন্ট সেকশনত এটা কমেন্ট পিন পাব ফাৰ্স্ট কমেন্টটো সদায় আপোনালোকক টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মই দি থোৱা থাকে যাতে আপোনালোকে জয়েন কৰিব পাৰে সুন্দৰকৈ গোটেই PDF ষ্টাডি মেটেৰিয়েল এটসেট্ৰা যিমানখিনি প্ৰভাইড কৰা হয় তাৰ পৰা যাতে ডাউনলোড কৰি সুন্দৰকৈ পঢ়ি থাকিব পাৰে সো সেইখিনি আপোনালোকে ডাউনলোড কৰিব মই কম্প্ৰিহেনচনৰ পেছেজো প্ৰভাইড কৰি দিম টেলিগ্ৰাম গ্ৰুপটোত আপোনালোকে লিংকটো ক্লিক কৰি সেইকাৰণে টেলিগ্ৰাম গ্ৰুপটো জয়েন হৈ থাকিব ঠিক আছে অল অফ ইউ হু আৰ প্ৰিপেয়াৰিং ফৰ ADRE এণ্ড ইভেন ফৰ আদাৰ এক্সামছ আপোনালোকে টেলিগ্ৰাম গ্ৰুপটোত তাতে গোটেইখিনি ইংলিছৰ মেটেৰিয়েল পাই যাব আসাম মহাবেগটোৰ কথা মই হেকত কৈ দিছো আসাম মহাবেগটো হেগিজন ছাত্ৰ ছাত্ৰীৰ কাৰণে খুব ভাল হ'ব যোনে মাল্টিপল এক্সামছৰ কাৰণে প্ৰিপেয়াৰ কৰিছে আপোনালোকে বিভিন্ন পৰীক্ষাৰ কাৰণে বিভিন্ন কোৰ্सेছ লৈ থাকিবলগীয়া যে হয় সেই প্ৰবলেমটো আপোনালোকৰ অটৰাই দিবলৈ যাতে আপোনালোকে বাৰে প্ৰতি খৰচ কৰিব নালাগে আসাম মহাবেগটো আপোনালোকৰ কাৰণে প্ৰভাইড কৰা আছে ADRE 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা ADRE 24/7 এপটোত আপোনালোকে আসাম মহাবেগটো জয়েন কৰিব পাৰে ইউজিং দ্য কোড Y577 সকলোৱে এই কোডটো লিখি ৰাখক যদি কেতিয়াবা আপোনালোকে ADRE 24/7 ৰ কোৰ্স জয়েন কৰে যেতিয়াই জয়েন কৰে আপোনালোকে এই কোডটো ইউজ কৰিব আগতে ষ্টুডেন্টছে জয়েন কৰোতে এনেকুৱা কোডটো ইউজ কৰিছে আৰু এনেকুৱা কোডটো ইউজ কৰি তেওঁলোকে লোৱেষ্ট প্ৰাইচত কোড বেচেছবোৰ জয়েন কৰিব পাৰিছে কোৰ্সেছ জয়েন কৰিবলৈ অত্যন্ত কম মূল্যত যোনটো আপুনি মোষ্ট the lowest possible price যোনটো এভেইল কৰিব পাৰে সেই কোডটো এপ্লাই কৰিলে হেতু এভেইল কৰিব পাৰিব কোডটো হৈছে Y577 মনত ৰাখিবলৈ খুবেই সহজ কাৰণ এটো মোৰ ফেকাল্টি কোড হয় মই সেইকাৰণে আপোনালোকক কয় যে পঢ়েंगे साथ साथ with Shubham Sir's code Y577 লিখি থৈ দিব কোৰ্সেছ জয়েন কৰে কামত আহিব আৰু yes আমাৰ 29 টকাত মাত্ৰ হাল্লাবল বেচটো মাত্ৰ 29 টকাত এভেইলেবল আছে ইয়াতে আপোনালোকে এক্সামৰ ঠিক লাষ্ট কেইদিনত এটা এক্সামৰ দিনটোৰ কাৰণে এটা হেল্প পাই যাব যাতে আপোনালোকে এটা কাৰেক্ট মাইন্ডসেট কাৰেক্ট ষ্ট্ৰেটেজি লৈ পেলাই এক্সামটোত বহিব পাৰে ADRE গ্ৰেড 3 পৰীক্ষাত আৰু গ্ৰেড 3 মক টেষ্ট বুকলেটখিনি আজি আকৌ ৰিষ্টক হৈ গৈছে আপোনালোকে যদি অৰ্ডাৰ কৰে ডেলিভাৰী ডেটটো এবাৰ চাই ল'ব যাতে যদি এক্সামৰ ঠিক দুদিন এদিন আগতে আহি পায় ডেলিভাৰী ডেটটো তেতিয়া আপোনালোকে অৰ্ডাৰ কৰাটো মই ৰেকমেণ্ড নকৰো কাৰণ হেতুৰ লাভটো উঠাব নোৱাৰিব আপোনালোকে প্ৰেক্টিছ কৰাৰ টাইম নাপাব আৰু যদি দুই এদিনতে আপোনালোকৰ ডেলিভাৰী হৈছে এতিয়াও সময় আছে অৰ্ডাৰ কৰি লওক মক টেষ্ট বুকলেটটো OMR sheet question papers complete 2000 questions with complete solved described answers গোটেইখিনি সলিউশন sheets সহ আপোনালোকে পাই যাব ঘৰত বহি ADRE এক্সামৰ আগতে ADRE পৰীক্ষাটো ঘৰতে দিয়াৰ নিচিনাকৈ প্ৰেক্টিছ কৰি যাব পাৰিব প্ৰত্যেক দিনে প্ৰেক্টিছ কৰি পেলাই আৰু আমাৰ মক টেষ্ট সিৰিজ অনলাইনো এভেইলেবল আছে অনলাইন মক টেষ্ট সিৰিজ কেইটা আপোনালোকে কমপ্লিট 6 months কাৰেন্ট এফেয়াৰ্স খিনিও পাই যাব এণ্ড সাবজেক্ট ওয়াইজ সেকশন ওয়াইজ কমপ্লিট ফুল লেংথ মক্স এই গোটেইখিনি তাতে এভেইলেবল আছে আৰু ADRE গ্ৰেড 4 ষ্টুডেন্টছৰ কাৰণে মই কৈ আছো আৰু আপোনালোকৰ যদি কোনোবা ভাইটি ভন্টি বা দাদা বা কোনোবা চিনাকি লগ বন্ধু আপোনাৰ গ্ৰেড 4 এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছে বুলি আপুনি গম পায় তেওঁলোকক ক'ব যে ADRE 24/7 নৰ্থ ইষ্টৰ ADRE গ্ৰেড 4 ফাইনেল পাঞ্চ বেচটো ষ্টাৰ্ট হৈ আছে ক্লাसेस 6 সেপ্টেম্বৰৰ পৰা প্ৰত্যেকজন ফেকাল্টি থাকিব তাতে গোটেইকেইটা সাবজেক্টছ কভাৰ কৰা হ'ব আৰু গ্ৰেড 4 এক্সামৰ কাৰণে সুন্দৰ প্ৰস্তুতি এটা আপোনালোকক আগবঢ়োৱা হৈছে 6 সেপ্টেম্বৰৰ পৰা ADRE গ্ৰেড 4 ফাইনেল পাঞ্চ বেচটো এই গোটেই বেচেছ কেইটা জয়েন কৰিবলৈ Y577 টো মোৰ কোড হয় যদি আপোনালোকে কোৰ্সৰ বাহিৰে মক টেষ্ট বা বুকছ ল'ব বিচাৰে তেতিয়া আপোনালোকে Y577 কোডৰ হেকত S কোডটো এপ্লাই কৰিব Y577 S কোডটো লিখি পেলাই আপোনালোকে এপ্লাই কৰি দিলে তেতিয়া মক টেষ্ট বুকছটো লোৱেষ্ট প্ৰাইচটো এভেইলেবল পাই যাব মোৰ ক্লাছ টাইমিংছ হৈছে সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰলৈকে ইউটিউবত অন দ্য ADRE 24/7 নৰ্থ ইষ্ট YouTube প্লেটফৰ্ম ভিডিঅ'টো যদি ভাল পাইছে ক্লাছ যদি ভাল পাইছে ডেফিনেটলি হিট দ্য লাইক বাটন শ্বেয়াৰ কৰি দিব সেশনটো কমেন্ট সেকশন জনাব আপোনালোকৰ যদি কিবা কোৱেৰিজ আছে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আহিব কমেন্ট সেকশন আৰু সাবস্ক্ৰাইব কৰা নাই চেনেলকে সাবস্ক্ৰাইব বাটনটো হিট কৰিব so that you do not miss any of our classes for these important days of the important ADRE grade 3 exam ADRE 24/7 Northeast Wahaba Beanda Hoffer Beanda Log Next class until then take care and all the best